তাৰ যুগুত ভক্তিৰ মহিমা নাহিকে উপমা শুনিবাতো অদ্ভুত ই কৰে স্নান দান বুদ্ধিত নিশ্চয় অনন্তৰে নাম স্মৰণ কৰি কৰ্ম ফল সংকল্প এৰিব কৰিব হৰি কীৰ্তন সৰ্বকৰ্ম কৰে পিয়া ঈশ্বৰে অজেন সেৱকৰ নয় হৰি পদে আস কৰিয়া বিশ্বাস অনায়াসে গতি পায় বনিমুখ তাৰ কহু দুখ আশাতে সে প্ৰাণ যাই দুগ্ধ খাইব বুলি আশা কৰি চাৰি মৰে বাজি গাই উদয় বসানছে ঘৰে উপবাসে মৰে অবেপাৰৰে সীমা নাই কাল দেশ বুদ্ধি দৈৱ দেহ সুধি ভৈলে কৰ্ম ফল পাই ইহাৰ মধ্যত ভ্ৰম প্ৰমাদত যদি অংগহীন ভৈলা ফলো নাহি তাৰ দুখ মাত্ৰ সাৰ কৰ্মী নষ্ট দৈৱ গইলা যদি ফল পায় স্বৰ্গ ভুঞ্জি যায় নুগুচা চিন্তা মনত পূৰ্ব কৰ্মে টানি কেশে ধৰি আনি অপেলায়নৰ যিটো আত্মজ্ঞানী সবে মিছা জানি শৰীৰে নগৰ তাৰ একে দুৱাৰক অনিৰুণ যায় যাৰ নৱঘান দ্বাৰ নৱদাৰে আতি থাকি কৰে জ্যোতি মোৰ দেহ নুহে মানে যাৰ শৰীৰত অভিমান নাই অমুক্ত হৈ সিটো জনে এ পাৰ্থে বোলে বাণী যত আছে প্ৰাণী কেহু নুহে স্বতন্ত্ৰ আত্মা ঈশ্বৰ কৰ্ম
কৰিতে নপাৰে এ পৰাধীন ঈশ্বৰ এ শুভ কৰ্ম ও ঈশ্বৰে যাহাক কৰা যেন ভাবে প্ৰয়োজক ভুলে নাহি পাপ পুণ্য ঈশ্বৰক পুনু পাৱ ও বোলা ঈশ্বৰ সবাতে সমান পূৰ্ণ কাম লক্ষ্মীপতি অভক্তৰ কটাক্ষণ কৰা ভক্তৰ লোৱাত পাতি এ কৃষ্ণে বোলে সখী অপমান দেখি সিও আৰাধিলে মোক অপমানে ধুবে মোক ভজিলে দিলো উত্তম লোক এ শুনা গুৰা কেশ কহু দেশ সবাতো সময় চৰ অজ্ঞানত থাকি মৰে হেন দেখি ও দয়া সম এ বোলা ঈশ্বৰ প্ৰয়োজক হৈবা সজে পালে কতো মাৰে পাপ পুণ্য চয়নে ৰুৱায় ও হৰি কাকো একো কালে ও বিদ্যা মোহিত হুয়া বিৰমিত ঈশ্বৰক কৰ্তা মানে অকৰে অহংকাৰ গুণয় অনুসাৰ মূৰ্খে তাক জানে হেন বুদ্ধি নাই ভক্তি যে বিনাই নচাৰে সংসাৰ বন্ধ ও নেদেখো উপায় ইও গতি নাই সেহি জানা নিজে অন্ধ ও গোবিন্দে কহয় দেৱ দয়াময় ও চৰণে শৰণ লৈলো দিয়া পদ ছায়া গুচায়ো কমায়া এইটো আহি নাৰায়ণ নতি কৰোঁ শ্যাম অমুখে তোৱা নাম সদা নচাৰো মোৰ
এৰিয়া নকাম ডাকি বোলা ৰাম এতৰিও সংসাৰ ঘূৰ হৰি ৰাম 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 পদ এই আত্মজ্ঞানে জ্ঞানীৰ জ্ঞান ভুইল নাশ জ্ঞানে দীপ্তি কৰে সূৰ্যৰ যেন প্ৰকাশ এই আত্মাত কৰিলে মন চিত্ৰ বুদ্ধি লয় ঈশ্বৰে কৰিয়া নিষ্ঠা পৰ ময়াশয় এই আত্মজ্ঞানে পাপ নষ্ট ভইল জানা তাৰ পৰম পদক পাও জন্ম নাহি আৰ এ যদি বোলা কোন হেতু ভইল এত মান সম বিষমত সিটো দেখয় সমান হয় সত্ৰ গুণযুক্ত হেনয় ব্ৰাহ্মণ বেদ শাস্ত্ৰ গুণযুক্ত সবে সম্পূৰণ ও গুহস্তি চাণ্ডাল যে কুকুৰকো ভয় দ্বিজ সমে জ্ঞানী সবা হাংকু একে দেখে অকৰ্মত বিষম দেখে চাণ্ডাল ব্ৰাহ্মণ জাতিত নিকৃষ্ট গৰু হস্তি আৰু চান ও তথাপিতো সম দেখে জ্ঞান অখণ্ডিত সেহি শেষ বগয়াতি পৰম পবিত্ৰ এই ৰাম ব্ৰহ্ম ভাৱে সবাতো সংশয় দূৰ গৈল সংসাৰে আচন্ত জীৱনতে মোক প্ৰিয় যদি হৈ তাত নকৰে আহ্লাদ যদি সুখ হৈ তাত নকৰে বিষাদ এই ৰাম বুলি বাহা চাণ্ডাল ব্ৰাহ্মণ সম হুই তেবে ধৰ্ম অধৰ্মক নৰক পাইল অগ্নিৰ ফুলিংগ হেন বাহিৰাই যাই নিবানক পাইলে যে নহও আশে পূৰ্ব ঠাই আত্মাৰ ফুলিংগ জীৱ দেখে নানা কৰি অজ্ঞান ও বিদ্যা শক্তি আশ্ৰয় আৱৰি ও উপাধি গুচিলে অবি দায়ে বিদ্যা হুই ও বিদ্যা ভৈলে আত্ম মাত্ৰ জীৱ পাইল কৰি এ যত বিধি নিষেধ মায়াত আছে পোনে নিগুণ ব্ৰহ্মক কি কহিবে দুখ গুণে সন্মুখ গুচিয়া স্থিৰ বুদ্ধি ভৈল যাৰ ব্ৰহ্ম ভাৱ হুয়া চিত নপালতে আৰ আত্মাক চিন্তনে উপৰাম ভৈল যাৰ অক্ষয় অব্যয় সুখ পাইলে সেহি জন যদি বোলা বিষয় সুখক ত্যাগ কৰে সেহিহে মুখে কিবা কাৰ্য সাধি তাত পৰে
ও বিষয়ত হন্তে সুখ যতে কয় আশ্ৰয় পাপ পুণ্য শূন্য হিংসা ভয় বিস্তৰ হুয় যেন স্বপ্নে পেট ভৰি লাডু খাইলা নৰ ক্ষুধা লাও স্বাদ মুখে মনোহৰ ৰাম জাগি দেখে ক্ষুধাই আছে মুখে লাডু নাই মুখ্য বিনে আন সুখ দুখ সেই প্ৰায় অল্প দিন থাকে মাত্ৰ গোচাতে তীখনে হেন জানি তাত নৰময় সাধুজনে ব্ৰহ্মতৰময় যোগী তাতে দিয়া চিত ও যিটো সুখ পাও ব্ৰহ্মানন্দয় খনিদিত কিন্তু কাম ক্ৰোধ আছে দুই গোটা বৰি যাৱে মুক্ত নুহে তাৱে লৈবে ভাল কৰি যেন মৃত কৰ খৱ বেহিয়া কাৰ্দয় যুৱতীসকলে তাক ধৰি আলিংগয় এই শৰৰ ইন্দ্ৰিয়ে যেন চেষ্টা নকৰয় জ্ঞানীৰ জীৱনটো জানা হৈবে সেহি নয় সেহি মুক্ত যোগী সখী জানিবা সাক্ষাৎ আছে কাম ক্ৰোধ তাত বেগনো হেতে জাত এ বুলিবা কাম ক্ৰোধ তেজি গতি পাই কিন্তু তাত হেন মত আছে অভিপ্ৰায় আগত কৰয়নতি নিত গীত দেখি আনে দেখে তাক নক ৰয় চিত্ৰ কেৱলে ৰময় যিটো আত্মাত মাতৰ সিদ্ধিত ব্ৰহ্মভূত ভূয়া মুখ্য লভে নৰ এছে দিলা সংশয় যত মনৰ দৈধগ ও সৰ্বদায়ে যোগী চিনিতে প্ৰাণীৰ হিতক অশেহি জ্ঞান যোগ ৰখা ধন কহু যত ও ইন্দিৰৰ বিষয় যত এৰিব বাহত প্ৰাণ অপ্ৰাণ কদৈকো কৰিব সমান অনিচলে ৰাখিবা দুইকো ভুৱ মধ্যস্থান ও নাখাওকে দুয়ো বায়ু কৰিবে কগতি শূন্য মন ৰাখি ব্ৰহ্ম থাকিবে কচিনীতি বিষয় এৰিলে মন ব্ৰহ্ম এক স্থান আপোনাকো পাহৰিব নাহি মই জ্ঞান সকলে গুচিয়া মন ৰহে কথাই যেন মৃত কৰ কিছু সুখ দুখ নাই ও এহি মতে চিন্তি আজে স্থিৰ ভৈল মন জীৱনতে মুকুট সখী ভৈলা সেইজন এ যদি তুমি তাত হেন বোলা কোনিটি সুত জ্ঞান দেৱতাৰ বিঘ্নি কৰয় বহুত
যেন মতেনো হে বিঘ্নি কহো তাৰ হেতু ও সৰ্বদাই মই হওঁ সহায়তাৰ ও জয় গদান তপ পূৰ্বে কৰিলে যেতে মোক ভোজি কৰ্ম যত অৰ্পিল সমস্ত ও যজ্ঞৰ পালক ভোক্তা মই মহেশ্বৰ অন্তৰ্যামী ৰূপে যেন সমস্ত লোকৰ এই খানি জ্ঞান যেবে জানিলে লোক নিশ্চয় জানিবা মুক্ত হুইয়া পাই এক হয় গোবিন্দ মিছে জ্ঞানৰ মহত বন্ধু কৃষ্ণৰ বৃন্দ চৰণত শুনিও সভাসদ দেখা বিদ্যমান কৃষ্ণ সম প্ৰিয় গুৰু বন্ধু নাই আন ও কৃষ্ণে বোলে পঞ্চময় ধায় প্ৰথমত সেইখিনি গুণ জ্ঞান চিন্তনৰ মত পঞ্চমৰ অন্তে কহে সগুণ নিগুণ দুয়ো ব্যৱস্থা শুনিও অৰ্জুন এ ৰাম দুই পাৱ দিলা তীৰ্থ কৰোক গমন চক্ষু দুই দিলা সন্ত হৌক দৰিখন এ নাশা দিলা তুলসীৰ জ্ঞান লৈ বাপুন কৰ্ণ দুই দিলা টান শুনে নাম গুণ হস্ত দুই দিলা কৃষ্ণ কৰ্মে প্ৰৱৰ্তক উদৰ দিলন্ত তাৰ প্ৰসাদ ভুঞ্জুক শিৰগোট দিলা তাংক আনন্দিত মন পদাৰ বিন্দত সদা কৰোক বন্দন হে ৰাম জীৱা মুখ দিলা সদা কৰোক কীৰ্তন নামক স্মৰণতে মন দিলা সৰ্বঘন বুদ্ধিক দিলন্ত কৃষ্ণ ৰূপক চিন্তু কৌ চিত্তক দিলন্ত কৃষ্ণ অচলে হুক অহংকাৰ সহিতে দিলন্ত ঈশ্বৰ কৃষ্ণৰ মই ভিত্ৰ হুইব জ্ঞান এ ৰাম সবাৰো আচয় ইটো আছে দেহা গুটি কৃষ্ণ সেৱকৰ পদ ধূলি লৈ বুলুটি এতেক প্ৰকাৰে কৃষ্ণে দিয়াছে খাই খাত এতেক উপায়ানৰে কৰে আত্মঘাত এক হয় গোবিন্দ মিছে শুনা সভা সহদ হৰি ভকতিহে জানা পৰম সম্পদ এহে নয় কৃষ্ণৰ পদে লৈলো ৰহন অনিষ্টাৰিও ৰাম কৃষ্ণ বুলি ঘন অজিত যদি নিজ নজানো মহাজ্ঞান অতিশয় ও তথাপিতো কিছু দয়া কৰা কৃপা ময়
এ চাৰিও যুগৰ ধৰ্ম কৃষ্ণ নাম সাৰ ও ৰাম নাম গায়া সুখে তৰিও সংসাৰ ও শুনিয়া ক সৰ্বনৰে ৰায়ন কাম ও যদি নিজ সুখ বনচা বোলা ৰাম ৰাম হৰি ৰাম ৰাম ৰাম। পঞ্চম অধ্যায় সমাপ্ত।